গাইজ, আজি আমাৰ মেইন টাৰ্গেট হৈছে কুইট ইণ্ডিয়া মুভমেণ্ট অফ আছাম একচুৱেলি। তো আছামৰ কথা জানাৰ আগতে আপুনি কথাটো জানিব লাগিব, কুইট ইণ্ডিয়া মুভমেণ্ট ইণ্ডিয়াত কেনেকৈ ষ্টাৰ্ট হৈছিলে আৰু এনেকুৱা কি কথা আছিলে যে কুইট ইণ্ডিয়া মুভমেণ্ট আমাৰ ইণ্ডিয়াত ষ্টাৰ্ট হ'বলৈ পালে। ঠিক আছে, তো কিছুমান কথা আগতে মই বুজাই দিছোঁ। কাৰণ যেতিয়া আপোনাৰ ৱৰ্ল্ড ৱাৰ টু হৈছিলে, ৱৰ্ল্ড ৱাৰ টুৰ টাইমত আপোনাৰ ব্ৰিটেইনৰ স্থিতি বৰ বেছি ভাল নাছিলে। ৱৰ্ল্ড ৱাৰ টু আপোনাৰ ষ্টাৰ্ট হৈছিলে 1939ৰ পৰা 1945লৈ, হয়নে? তো আপুনি যদি কুইট ইণ্ডিয়া মুভমেণ্টৰ টেনিউৰটো চাই 1942ত ষ্টাৰ্ট হৈছিলে, চ' এইটো টেনিউৰ আপোনাৰ ৱৰ্ল্ড ৱাৰ টুৰ ভিতৰতে পৰে। তো এইটো যিহেতু আমি এতিয়া মুভমেণ্ট যদি ষ্টাৰ্ট কৰিব বিচাৰিছোঁ, তেনেহ'লে কিহৰ কাৰণে ৱৰ্ল্ড ৱাৰ টুৰ ভিতৰৰ টাইমটো লোৱা হৈছে? কাৰণ ইয়াতে আপুনি যদি গম পায় ব্ৰিটেইনৰ স্থিতি বৰ বেছি ভাল নাছিলে বা ব্ৰিটেইনে বহুত ডাঙৰ ডাঙৰ কাণ্ট্ৰিৰ পৰা এতিয়া হয়তো পৰাজয় প্ৰাপ্ত কৰি আছিলে ৱৰ্ল্ড ৱাৰ টুৰ টাইমত। তো আমাৰ ইণ্ডিয়াৰ বাবে এটা আপুনি ভাল মহাভাৰত এটা মই কৈছোঁ, আপুনি শুনিছে চাগে কি লোহা গৰম হে মাৰ দো হথৌৰা বুলি। তো একচুৱেলি কাহিনীটো এইটোৱে হয় কি আমাৰ ইণ্ডিয়াৰ বাবে এটা ভাল সময় হয়, কাৰণ এইটো ব্ৰিটেইনবিলাকে যেতিয়া আপোনাৰ ৱৰ্ল্ড ৱাৰ টুত হাৰি আছিলে, তো হাৰাৰ টাইমত আমাৰ ইণ্ডিয়াবিলাকে ভাবিলে কি যেতিয়া ইহঁতে তেতিয়াহ'লে হাৰিছে, যদি আমি যদি এইখিনিমান টাইমত এটা মুভমেণ্ট ষ্টাৰ্ট কৰোঁ, তেনেহ'লে নিশ্চয় এওঁলোকে আমাৰ ভাৰত এৰি পিনে যাবলৈ বাধ্য হ'ব। তো সেইকাৰণে আমাৰ ইণ্ডিয়াৰ ফালৰ পৰা মুভমেণ্ট ষ্টাৰ্ট কৰা গৈছিলে। ঠিক আছে, তো মুভমেণ্টটো যেতিয়া ষ্টাৰ্ট কৰা যাব, তেনেহ'লে এই মুভমেণ্টটো নেতৃত্ব কোনে দিব এতিয়া? তো নেতৃত্ব দিয়াৰ কাৰণে চুজ কৰা গ'ল মহাত্মা গান্ধীক। ঠিক আছে, তো মহাত্মা গান্ধীক ষ্টাৰ্ট কৰা গ'ল বা চুজ কৰা গ'ল, আৰু মহাত্মা গান্ধীয়ে ষ্টাৰ্ট কৰিলে মুভমেণ্টটো এটা শ্লোগান দি পিনে, যিটো শ্লোগান হয় ডু অৰ ডাই, কৰো য়া মৰো বুলি। তো এইটো আপোনাৰ এখন ৰেজলিউশ্যন পাছ হৈছিলে কি কালিৰ পৰা হয়তো আমি এটা মুভমেণ্ট ষ্টাৰ্ট কৰিম। যদি সোধে কি ৰেজলিউশ্যন কেতিয়া পাছ হৈছিলে, তেনেহ'লে আপোনাৰ এনচাৰ হ'ব 8 August 1942। ক'ৰ পৰা ৰেজলিউশ্যনখন পাছ হ'লে? বম্বেৰ আপোনাৰ গাঁৱলীয়া টেংক মেদানৰ পৰা ষ্টাৰ্ট হৈছিলে। তাতে আপোনাৰ AICCৰ এখন সভা পাতিছিলে। AICC মানে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সভা এখন পাতিছিলে। তো সভাখনত আপোনাৰ ডিচাইড কৰা গ'ল কি অহাকালিৰ পৰা আমি ইণ্ডিয়াত এটা মাছ মুভমেণ্ট ষ্টাৰ্ট কৰিম, যিটো মুভমেণ্টৰ নাম হ'ব কুইট ইণ্ডিয়া মুভমেণ্ট বা হয়তো ভাৰত ছোড়ো আন্দোলন বুলি। ঠিক আছে, তো এই মুভমেণ্টখন আপোনাৰ ষ্টাৰ্ট কৰা আগতে এইকাৰণে কোৱা গৈছে যে ষ্টাৰ্টেড ডেট আপোনাৰ 9 August 1942। আচ্ছা, কিছুমান তথ্য আপুনি এইটো জানিব লাগে কি কুইট ইণ্ডিয়া মুভমেণ্টক আপোনাৰ আগষ্ট মুভমেণ্ট বুলিও কয়। ঠিক আছে, তো এইটো একচুৱেলি কি হ'ল, এইটো এটা আমাৰ ভাৰতৰ মেইন অবজেক্টিভ কি আছিলে এই কুইট ইণ্ডিয়া মুভমেণ্টত, কি এটা মাছ মুভমেণ্ট হয় যিটোৰ ফালৰ পৰা আমাৰ ব্ৰিটিছবিলাকৰ পৰা কমপ্লিট উইথড্ৰৱেল বিচাৰিছিলে আমাৰ ইণ্ডিয়াখন, যাতে তেওঁলোকে এৰি পিনে গুচি যায় তেওঁলোকৰ ব্ৰিটেইনত। তো তাৰপিছত কি হ'ল, যেতিয়া ব্ৰিটিছসকলে গম পালে যে তেওঁলোকে এনেকুৱা এটা প্ৰথা ষ্টাৰ্ট কৰিব বা তেওঁলোকে এনেকুৱা এটা মুভমেণ্ট ষ্টাৰ্ট কৰিব চ' আমাক ওলোৱাৰ কাৰণে, তো ব্ৰিটিছসকলে কি কৰিলে, ৰাতোৰাততে এটা আপোনাৰ অপাৰেশ্যন ষ্টাৰ্ট কৰিলে, অপাৰেশ্যন জিৰ' আৱাৰ বুলি। তো যদি কেতিয়াবা সোধে কি অপাৰেশ্যন জিৰ' আৱাৰ কোনটো মুভমেণ্টৰ লগত লিংক আছে, তো তেনেহ'লে অপাৰেশ্যন জিৰ' আৱাৰ আপোনাৰ কুইট ইণ্ডিয়া মুভমেণ্টৰ লগত লিংক আছে। মই অকণমান কথাটো বুজাই দিছোঁ, যেতিয়া আপোনাৰ 9 August ষ্টাৰ্ট হৈছিলে, 9 August ষ্টাৰ্ট হোৱাৰ টাইমত আমাৰ ইণ্ডিয়াৰ ফালৰ পৰা কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট হৈছিলে, বাট ব্ৰিটিছৰ ফালৰ পৰা তেওঁলোকে ষ্টাৰ্ট কৰিছিলে এটা প্ৰথা বা এটা জিৰ' আৱাৰ এটা অপাৰেশ্যন ষ্টাৰ্ট কৰিছিলে, যিটোৰে আপোনাৰ কি হ'ব কি তেওঁলোকে যদি যিসকল মানুহে কুইট ইণ্ডিয়া মুভমেণ্টত পাৰ্টিচিপেট কৰিব, তেওঁলোকক ইয়াতে বিনা একো বেইল দি পিনে তেওঁলোকক এৰেষ্ট কৰি লোৱা যাব এইটো অপাৰেশ্যনৰ আণ্ডাৰত। তো তেতিয়া কি হ'ল কি, যেতিয়া তেওঁলোকে এইটো ষ্টাৰ্ট কৰিলে, সকলোবোৰ মানুহ যেতিয়া INCৰ তেওঁলোকে ইম্প্ৰিজনমেণ্ট কৰিলে বা হয়তো তেওঁলোকে জেলত পঠাই দিলে। তো গান্ধীজী তেতিয়া কি হ'ল কি আপোনাৰ উইদাউট এনি ট্ৰায়েল তেওঁলোকেও গান্ধীজীকো জেলত পঠাব লগা হ'ল। তো এনেকৈ আপোনাৰ বহুতবোৰ নেতা আপোনাৰ জেলত গুচি গ'ল আমাৰ কুইট ইণ্ডিয়া মুভমেণ্টৰ ফালৰ টাইমত। আপুনি যদি শুনা পায় আপুনি কুইট ইণ্ডিয়া মুভমেণ্ট গান্ধীজীক জেলত যোৱা দেখা পাব। মই কিছুমান কথা কৈ দিছোঁ কি কুইট ইণ্ডিয়া মুভমেণ্টত গান্ধীজীক কোনখন জেলত ৰাখিছিলে। তো কুইট ইণ্ডিয়া মুভমেণ্টত গান্ধীজীক আগা খান পেলেচত ৰাখিছিলে, কাৰণ তেওঁলোকে যদি একেলগে থাকে তেনেহ'লেতো ডেফিনেটলি আকৌ তেওঁলোকে প্লেনিং বনাব। তো সেইকাৰণে তেওঁলোকক এৰেষ্ট কৰি পিনে এইটো জেগাত ৰখা গৈছিলে। তো কুইট ইণ্ডিয়া মুভমেণ্টত গান্ধীজীক আগা খান পেলেচত ৰাখিছিলে। যদি সোধে কি জৱাহৰলাল নেহৰু ক'ত ৰাখিছিলে, তেনেহ'লে আহমেদনগৰ ফৰ্টত ৰাখিছিলে। তো এইটো মনত ৰাখিব কি আহমেদনগৰ ফৰ্টত জৱাহৰলাল নেহৰুক ৰাখিছিলে। এইখন আছে মহাৰাষ্ট্ৰত। ঠিক আছে, লগতে আপোনাৰ আগা খান পেলেচখন আছে আপোনাৰ পুণেত আছে। তাৰপিছত আপোনাৰ যদি সোধে কি ৰাজেন্দ্ৰ প্ৰসাদক ক'ত ৰাখিছিলে, এইবোৰ নেতা আছিলে আপোনাৰ যিবোৰ কুইট ইণ্ডিয়া মুভমেণ্টত টেক পাৰ্ট কৰিছিলে। তো ৰাজেন্দ্ৰ প্ৰসাদক আপোনাৰ ৰাখিছিলে বাংকিপুৰ চেণ্ট্ৰেল জেলত। তো বাংকিপুৰ চেণ্ট্ৰেল জেলত আপোনাৰ ৰাজেন্দ্ৰ প্ৰসাদক ৰাখিছিলে। বাংকিপুৰ চেণ্ট্ৰেল জেল আপোনাৰ পাটনাত আছে। তো সেনেকৈ আপোনাৰ জয়প্ৰকাশ নাৰায়ণ বুলি মানুহ এজন আছিলে, যাক আপুনি পিপলছ হিৰ' বুলিও কওঁ, তেখেতক আপোনাৰ হাজাৰীবাগ চেণ্ট্ৰেল বাগত ৰাখিছিলে, হাজাৰীবাগ চেণ্ট্ৰেল জেলত ৰাখিছিলে। তো এনেকৈ বিভিন্ন বিভিন্ন মানুহক আপোনাৰ বিভিন্ন বিভিন্ন ঠাইত ৰখা গ'ল, যাতে তেওঁলোকে একজুট হৈ পিনে আকৌ এটা ইণ্ডিয়াত মুভমেণ্ট ষ্টাৰ্ট কৰিব নোৱাৰে। তো তেতিয়া ব্ৰিটিছৰ ওপৰত প্ৰেছাৰ আহিলে। প্ৰেছাৰ আহোঁতে কি তেওঁলোকে হয়তো ইণ্ডিয়া ফ্ৰীডম দিব লাগে, নহ'লে এনেকৈ ডাঙৰ ডাঙৰ নেতাসকলক তেওঁলোকে জেলত ৰাখিব নোৱাৰে। তো ব্ৰিটিছাৰসকলে ক'লে যে এইটো আগতে আমাৰ ৱাৰখন খতম হৈ লওক, ৱাৰখন খতম হোৱাৰ পিছত তেওঁলোকে ফাইনেলি ডিচাইড কৰিব কি ইণ্ডিয়া ফ্ৰীডম পাব লাগে নালাগে। আচ্ছা, কোনখন ৱাৰৰ কথা কৈছোঁ মই, যিটো ৱৰ্ল্ড ৱাৰ টুৰ কথা কৈ আছিলোঁ।
কারণ ওয়ার্ল্ড ওয়ার টু দেখা পোৱাৰ পিছৰ পৰা মই আপোনাক লিংক কৰাইছিলোঁ কথাটো ন তো ওয়ার্ল্ড ওয়ার টু খতম হোৱাৰ পিছতহে তেওঁলোকে ডিচাইড কৰিব কি ইণ্ডিয়াই ফ্ৰীডম পাব লাগে নালাগে তো তেনেহ'লে আকৌ আপোনাৰ 1947ত আমাৰ ইণ্ডিয়া তাৰে পিছত আজাদ হোৱা দেখিলে আপুনি লগতে মনত ৰাখিব কি 1944ত আমাৰ মহাত্মা গান্ধীয়ে এটা 21 দিনৰ কাৰণে ফাষ্টিঙো ৰাখিছিলে এই কুইট ইণ্ডিয়া মুভমেণ্টটো যাতে তেওঁলোকে ছাকচেছফুল কৰিব পাৰে তো তাৰপিছত একচুৱেলি ব্ৰিটেইনবিলাকৰ মাইণ্ড চেঞ্জ হ'ল আৰু তেওঁলোকে কুইট ইণ্ডিয়া মুভমেণ্টটো ছাকচেছফুল হিচাপে লৈ পিনে আমাৰ ভাৰতৰ পৰা বিদায় মাগিলে তো এইখিনি বস্তু আছিলে আপোনাৰ ইণ্ডিয়াৰ ফালৰ পৰা এতিয়া মই এইটো কথা ক'বলৈ ওলাইছোঁ কি যিটো বস্তু একচুৱেলি জানিব লাগে অসমৰ ফালৰ পৰা কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট হোৱাৰ কাৰণে মেইন মেইন নেতা কোনসকল আছিলে আৰু অসমত কি ধৰণে এইটো বস্তু প্ৰচলন পাইছিলে তো অসমত যদি চাবলৈ যায় কি মই অলপতে কৈছিলোঁ কি এইটো গান্ধীজী যেতিয়া ষ্টাৰ্ট কৰিছিল AICCৰ মিটিং এখনত বম্বেত আৰু শ্লোগানটো আছিলে ডু অৰ ডাই বুলি ঠিক আছে হয়তো আমি ইণ্ডিয়া কিবা ফ্ৰী কৰিহে এৰিম নহ'লে আমি হয়তো এইটো এটেম্প্ট কৰাৰ পিছত আমি হয়তো নিজাকে মৰি যাম যদি আমি এটেম্প্টত ছাকচেছফুল নহওঁ তো তেনেহ'লে আমাৰ ইণ্ডিয়াৰ ফালৰ পৰা চাবলৈ গ'লে মই অলপতে কৈছিলোঁ কি ইণ্ডিয়াৰ সকলোবোৰ অৰ্গেনাইজেশ্যনক আপোনাৰ কি বুলি কৈছে ইলিগেল বুলি ডিথ্ৰোন কৰিছিলে বা ইলিগেল বুলি আপোনাৰ মান্যতা দিছিলে কি তেওঁলোকে যিবিলাকে পাৰ্টিচিপেট কৰিব কুইট ইণ্ডিয়া মুভমেণ্টত সেইটো হয়তো ইলিগেল হ'ব তো অসমৰ ফালৰ পৰা অসমৰ কি কি বস্তু ইলিগেল কৰিছিলে প্ৰদেশ কংগ্ৰেছ কমিটিৰ যিটো আপোনাৰ সংগঠনটো আছিলে তেওঁলোকক ইলিগেল বুলি মানিছিলে ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটিবিলাক তেওঁলোকক ইলিগেল বুলি কৈছিলে আৰু শান্তি সেনা যিবিলাক আপোনাৰ সমদল আছিলে তেওঁলোককো আপোনাৰ ইলিগেল বুলি কৈছিলে মানে এইলোকক তেওঁলোকে পাৰ্টিচিপেট কৰিব নোৱাৰে এই সমদলটোত যদি পাৰ্টিচিপেট কৰা যায় তেনেহ'লে আমাৰ হাতত এটা অপাৰেশ্যন আছে যিটোৰ নাম অপাৰেশ্যন জিৰ' আৱাৰ সেইটোৰ আণ্ডাৰত তোমালোককো এৰেষ্ট কৰা যাব তো তাৰপিছত কি হ'লে তাৰপিছত আমাৰ সৰু সৰু আপোনাৰ হৰতালবোৰ ষ্টাৰ্ট হ'ল তাৰপিছত আপোনাৰ ফ্লেগ হোষ্টিঙৰ কামবোৰ চলিছে আমি কনকলতাৰ কথা শুনিছিলোঁ তো ফ্লেগ হোষ্টিঙৰ কামবোৰ ষ্টাৰ্ট হ'ল আপোনাৰ গভৰ্ণমেণ্ট অফিচেছবিলাকত তো এনেকৈ আপোনাৰ ব্ৰিটিছবিলাকক দমন কৰিব বিচাৰিলে আমাৰ ইণ্ডিয়াৰ অসমৰ ফালৰ পৰা সকলোবোৰ মানুহে যেনেকৈ আপোনাৰ ফ্লেগবিলাক হোষ্ট কৰা হওক বা হৰতালেই হওক বা কিবা সৰু সুৰা আপুনি প্ৰচেছনছেই হওক যিটো আপুনি কা আন্দোলনৰ টাইমতো দেখিছিলে তো মেজৰ আপোনাৰ যিবোৰ ডিষ্ট্ৰিক্টত এইবোৰ প্ৰভাৱ বেছি পৰিছিল ডেট ৱাজ নগাঁও আৰু দৰঙত নগাঁও দৰঙত আপোনাৰ প্ৰভাৱ অলপ বেছি বুলি কোৱা যায় কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত ঠিক আছে লগতে ৰেলৱে লাইনবিলাক আপোনাৰ ডিথ্ৰোন কৰি দিয়া গৈছিলে ৰেলৱে লাইনবিলাক আপোনাৰ ভাঙি ছিঙি দিয়া গৈছিলে যাতে ব্ৰিটিছবিলাক আমাৰ অসমৰ ফালে আহিব নোৱাৰে এনেকুৱা কাম চলিছিলে আপোনাৰ চাহাজী বজাৰত কাম চলিছিলে বৰপথাৰৰ গোলাঘাটৰ কাম চলিছিলে য'ত আপোনাৰ ৰেলৱে লাইন ডিথ্ৰোন কৰা গৈছিলে পানবাৰী আৰু ৰঙিয়া আপোনাৰ যিটো আপোনাৰ কামৰূপৰ ভিতৰতে পৰে এইবিলাক ঠাইতো আপোনাৰ ৰেলৱে লাইন আঁতৰাই দিয়া বুলি চিহ্নিত প্ৰাপ্ত হৈছিলে তেতিয়া কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত নেক্সট আপোনাৰ কুইট ইণ্ডিয়া মুভমেণ্টৰ কথা ক'বলৈ গ'লে কিছুমান আপোনাৰ পপুলাৰ নেতা যেনেকৈ আমি গম পাওঁ যে কুশল কোঁৱৰ কুশল কোঁৱৰ আপুনি কথা গম পাব কুশল কোঁৱৰ আপোনাৰ অনলি মাৰ্টাৰ হয় কুইট ইণ্ডিয়া মুভমেণ্টত আমাৰ গোটেই কাণ্ট্ৰিৰ পৰা সেইখিনি কুইট ইণ্ডিয়া মুভমেণ্টৰ টাইমত কোনো এনেকুৱা মাৰ্টাৰশ্বিপ এডপ্ট কৰা নাছিলে বা কাকো এনেকুৱাকৈ ফাঁচি দিয়া নাছিলে তো কুশল কোঁৱৰ একমাত্ৰ এনেকুৱা এজন মানুহ আছিলে যাক ফাঁচি দিছিলে তেতিয়া কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত তো তেখেতৰ মেইন ভুল কাৰণ বা তেখেতক কি হিচাপে ফাঁচি দিলে তেখেতৰ কানেকশ্যন থকা বুলি কৈছিলে যে যিটো ডিৰেলমেণ্ট হৈছিলে অলপ আগতে মই কথাটো ক'লোঁ কি বৰপেথা গোলাঘাটত যিটো ডিৰেলমেণ্ট হৈছিলে সেইটোত কুশল কোঁৱৰ আপোনাৰ যুগ্ম আছিল বুলি তেওঁলোকে কৈছিলে লগতে ফায়াৰিংছ আৰম্ভ হ'ল গোটেই সকলো ঠাইতে আপোনাৰ গুলীয়াগুলি চলিলে পাটাচাৰ কৈছে বৰপেটাত গুলীয়া চলিলে আপোনাৰ গোলাঘাটৰ ফকেৰা গ্ৰামত গুলীয়াগুলি চলিলে গহপুৰ আৰু ঢেকীয়াজুলি যিটো আমাৰ দৰঙৰ কথা কৈছিলোঁ অলপ আগতে তো তাতেও আপোনাৰ গুলীয়াগুলি চলিলে তেনেকৈ প্ৰমিনেণ্ট নেতাবোৰ আপোনাৰ জেলত যাব লগা হ'ল তো এনেকৈ আপোনাৰ সকলো ঠাইৰ পৰা আমাৰ অসমৰ ফালতো ষ্টাৰ্ট হৈছিলে এণ্ড যিসকল আণ্ডাৰগ্ৰাউণ্ড হৈ আছিলে তেওঁলোকৰ কাৰণেতো ভাল তেওঁলোকে আণ্ডাৰগ্ৰাউণ্ড হোৱাৰ ভিতৰত আপোনাৰ শংকৰ চন্দ্ৰ বৰুৱা যিবিলাক হয়তো জেলত নাছিলে মহেন্দ্ৰ হাজৰিকা জ্যোতিপ্ৰসাদ আগৰৱালা বা লক্ষ্মী গোস্বামী এইবোৰ আপোনাৰ মানুহ আণ্ডাৰগ্ৰাউণ্ড আছিলে বা তেতিয়া ভিতৰুৱাকৈ হয়তো তেওঁলোকে পাৰ্টিচিপেট কৰিছিলে লগতে আপোনাৰ অসম কংগ্ৰেছৰ যিবিলাক হাত আছিলে সেইবোৰ ডেষ্ট্ৰয় কৰি দিছিলে ব্ৰিটিছবিলাকে কাৰণ অলপ আগতে মই কৈছিলোঁ কি অসম কংগ্ৰেছৰ এইবোৰ ইলিগেল বা আপোনাৰ আনলফুল বুলি কৈছিলে তো তেনেকৈ অসম কংগ্ৰেছৰ যিবিলাক আপোনাৰ সৰু সৰু কাৰ্যালয়বোৰ আছিলে কাৰ্যালয়ৰ পৰা আপোনাৰ বজালিতে হওক বা ঢকুৱাখানাতে হওক বা ৰহা জামুগুৰি এইবোৰ নগাঁও ডিষ্ট্ৰিক্টত পৰে তো এইবোৰ আপোনাৰ ধৰক তেওঁলোকে ডিথ্ৰোন কৰি দিছিলে ব্ৰিটিছাৰ্ছবিলাকে ভাঙি চুৰমাৰ কৰি দিছিলে নেক্সট আমি জানিব লাগে কোন ৱুমেনে পাৰ্টিচিপেট কৰিছিলে নাই কৰিছিলে তো ৱুমেন পাৰ্টিচিপেশ্যন কুইট ইণ্ডিয়া মুভমেণ্টত বহুত বেছি আছিলে আমি যদি জানো কি 1940ত আমাৰ অল ইণ্ডিয়া চৰি অল আছাম গাৰ্লছ ষ্টুডেণ্টছ কমিটিও ফৰ্ম হৈছিলে যেতিয়া আমাৰ অসমৰ কেপিটেল আছিলে শ্বিলং তো শ্বিলঙত ফৰ্ম হৈছিলে তেতিয়া ঠিক আছে আৰু লগতে আপোনাৰ ৱুমেন উইং ষ্টেটআপ হৈছিলে 1940 ছেপ্টেম্বৰতো য'ত আপোনাৰ পুষ্পলতা দাস আৰু অমল প্ৰভা দাস আপোনাৰ জইণ্ট ছেক্ৰেটেৰী হিচাপে কামো কৰিছিলে লগতে মৃত্যু বাহিনী বুলি স্কোৱাড এটা আপোনাৰ গঠন হৈছিলে আপুনি চাগে জানেও মৃত্যু বাহিনী য'ত আপোনাৰ কনকলতা টেক পাৰ্টো কৰিছিলে বা আপোনাৰ পুষ্পলতা দাসো টেক পাৰ্ট কৰিছিলে তো ৱুমেন মেম্বাৰ্ছো আপোনাৰ ন' ডাউট কাম কৰিছিলে আপোনাৰ কুইট ইণ্ডিয়া মুভমেণ্টত বাট তেওঁলোকৰ যিটো কাম আছিলে তেওঁলোক সদায় এটা এলায়েন্সত কাম কৰিছিলে মেল মেম্বাৰ
মেম্বাৰ্ছ বিলাকৰ লগত মানে অকল বগিয়াকে কেতিয়াও কাম নকৰে উইমেন মেম্বাৰ্ছ বিলাকে তেওঁলোকে সদায় আপোনাৰ মেল মেম্বাৰ্ছৰ লগতে অংশীদাৰ হৈ পিনে এটা প্ৰতিবাদত আগবাঢ়ি আহে যেনেকৈ আমি কা আন্দোলনৰ সময়ত দেখিছিলোঁ কি আমাৰ যিটো বৰ্ষাৰাণী বিষয় আছিলে বৰ্ষাৰাণী বিষয় আপোনাৰ মেল মেম্বাৰ্ছবিলাকৰ লগতো জইন কৰিছিলে তো তেনেকৈ আপোনাৰ ৱুমেন পাৰ্টিচিপেশ্যন চলিছিলে কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়তো আৰু মেল মেম্বাৰ্ছৰ ভিতৰত আপুনি যেনেকৈ জানিব লাগে যে হেমচন্দ্ৰ বৰুৱা আছিলে শংকৰ চন্দ্ৰ বৰুৱা আছিলে কনকলতা আছিলে ৰত্নবালা আছিলে ৰত্নবালা ফুকন আছিলে বুদ্ধেশ্বৰী হাজৰিকা আছিলে কাকলি নাথ আছিলে দময়ন্তী বৰা আছিলে এইবোৰ আপোনাৰ এক্টিভ মেম্বাৰ আছিলে মৃত্যু বাহিনীৰ কাৰণে এইবোৰ নাম আপুনি জানিব লাগিব কাৰণ কেতিয়াবা হয়তো কুৱেশ্যন সুধিব পাৰে যে মৃত্যু বাহিনীত ইয়াৰ পৰা কোনকেইটা মেম্বাৰ্ছ ইনক্লুড নাছিলে বুলি তো যিটো অপশ্যন ইয়াৰে বাহিৰত থাকিব ডেট উইল বি দ্য এনচাৰ ঠিক আছে তাৰপিছত নেক্সট আপুনি জানিব লাগে মেনি আদাৰ ৱৰ্কাৰ্ছ এজ স্পাই হিচাপে মানে আপোনাৰ ভিতৰা ভিতৰকৈ কাম কৰা মানুহ হিচাপেও ৱুমেনে কাম কৰিছিলে পইচাটো লাগিব এটা মুভমেণ্ট ষ্টাৰ্ট কৰাৰ কাৰণে বেনাৰ লাগিব ফ্লেগ লাগিব এনেকৈ আপোনাৰ তো সেইবিলাকৰ কাৰণে হয়তো কিছুমানে পইচা উঠোৱাৰ কাম কৰিছিলে কিছুমানে কনস্পিৰেটৰৰ কাম কৰিছিলে মানে ব্ৰিটিছৰ পৰা ইনফৰ্মেশ্যনবিলাক আনি পিনে আমাৰ ইণ্ডিয়াৰ অসমৰ মানুহবিলাকক দিয়ে যে তেওঁলোকৰ নেক্সট মানে আইডিয়া কি হ'ব পাৰে নেক্সট আপোনাৰ ছেবোটেৰ্ছ হিচাপে কাম কৰিছে ছেবোটেৰ্ছ মানে ধ্বংস বৃদ্ধি কৰা মানুহ হিচাপে যেনেকৈ আমি দেখা পাইছোঁ কি কিছুমানে আপোনাৰ ধৰক সেইটো গভৰ্ণমেণ্ট অফিচবিলাক ভাঙিছিলে কিছুমানে হয়তো ব্ৰিটিছৰ ইকুইপমেণ্টবিলাক ডেষ্ট্ৰয় কৰি আছিলে তো তেনেকুৱা হিচাপেও আপোনাৰ ৱুমেন পাৰ্টিচিপেশ্যন চলিছিলে আমাৰ অসমৰ কুইট ইণ্ডিয়া মুভমেণ্টত নেক্সট আপুনি যিটো ছেকেণ্ড ফেজ অফ কুইট ইণ্ডিয়া মুভমেণ্ট দেখা পায় তাতে আপুনি গম পাব যে আমাৰ ছাদুল্লাই আপোনাৰ মহম্মদ ছাদুল্লাই আপোনাৰ গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে সেই টাফ টাইমত কেতিয়াবা যদি সোধে কি কুইট ইণ্ডিয়া মুভমেণ্টত আমাৰ অসমৰ ফালৰ পৰা কোন মন্ত্ৰী আছিলে তেনেহ'লে মহম্মদ ছাদুল্লা হ'ব ঠিক আছে তো তেতিয়া যেতিয়া কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট হ'ল তো এতিয়া আমি জানো যে এটা আন্দোলন বহুত লম্বা সময়ৰ কাৰণে চলিলে বহুত প্ৰব্লেম হ'ব পাৰে তো তেতিয়াও সেনেকৈ হৈছিলে কি এৰেষ্ট যেতিয়া হ'ল মানুহবোৰ তেতিয়া আমাৰ ইণ্ডিয়া অকণমান মানুহবোৰ বা অসমৰ মানুহবিলাকে অলপমান হোপবিলাক হেৰাই পেলাইছিলে বা আপোনাৰ বস্তুবিলাকৰ দামো বৃদ্ধি বহুত হৈ গ'ল এচেঞ্চিয়েল কমোডিটিবোৰ পাব নাইকিয়া হৈ গ'ল তো সকলো বস্তু আপোনাৰ স্কেৰচিটিৰ ফালে পৰি গ'ল তো তেতিয়া কি হ'ল তেতিয়া কিন্তু আমাৰ ইণ্ডিয়াখনৰ অলপমান দুৰৱস্থা আহিলে তো তেতিয়া ইন দ্য ইয়াৰ অফ 1946 বা 47 অকণমান আপুনি দুৰৱস্থা পাব তো তেতিয়া দুৰৱস্থা যেতিয়া হ'বলৈ ধৰিলে তেতিয়া ব্ৰিটিছাৰ্ছবিলাকে ভাবিলে কি এনেকৈ দুৰৱস্থাত তেওঁলোকেও থাকিব নোৱাৰিব আৰু লগতে আমাৰ অসমবাসীকো ৰাখিব নোৱাৰিব বা আমাৰ ভাৰতীয়বাসীকো ৰাখিব নোৱাৰিব তো ফাইনেলি তেওঁলোকে ডিচাইড কৰিলে কি নাই এনেকৈতো নহ'ব চ' তেনেহ'লে তেওঁলোকে এটা ডিচাইড কৰিলে কেবিনেট মিছন পঠালে আমাৰ ভাৰতত ঠিক আছে কেবিনেট মিছন যেতিয়া আহিলে কেবিনেট মিছনৰ মেইন টাৰ্গেট কি আছিলে কি তেওঁলোকে বিচাৰিছিলে যে যদি আমাৰ ভাৰতবৰ্ষৰ পৰা তেওঁলোকে গুচি যায় বা তেওঁলোকে এটা কেবিনেট পঠাইছে যিটোৰ আণ্ডাৰত তেওঁলোকে লিখি পিনে কৈছিলে কি তেওঁলোকৰ হয়তো এখন কনষ্টিটিউশ্যন থাকিব লাগিব ইয়াতে ভাৰতবৰ্ষত কাৰণ আমাকতো এতিয়া তোমালোকে নামানা যদি আমাক নামানা তেনেহ'লে তোমালোকে মানিব লাগিব কাক এইখন কিতাপক মানিব লাগিব যিটো তোমালোকে নিজাববীয়াকৈ বনাই লোৱা যাৰ কাৰণে আমি ফুল্লি তোমাকক ছাপৰ্ট কৰিম এইটো আছিলে কেবিনেট মিছনৰ মেইন টাৰ্গেট কেতিয়াবা সুধিব পাৰে কেবিনেট মিছন কেতিয়া ভাৰতত আহিছিলে তেনেহ'লে তেতিয়া এনচাৰ হ'ব 24 মাৰ্চ 1946 ঠিক আছে তো যেতিয়া কেবিনেট মিছন আহিলে আমাৰ অসমৰ ফালৰ পৰা ষ্ট্ৰংলি প্ৰটেষ্টেড কৰা আৰম্ভ কৰিলে প্ৰটেষ্টেড এইকাৰণে কৰা আৰম্ভ কৰিলে কি অসমে তেতিয়া ভাবিছিলে কি অসমৰ হয়তো এটা বেংগল টেগমাৰ্ক আহি যাব কাৰণ যিটো আমি ভাবিছিলোঁ কি অসমতকৈ বেছি চুপৰি আপুনি তেতিয়া বেংগল আছিলে তো অসম হয়তো ছাবমাৰ্জ কৰি দিব বেংগলৰ ভিতৰত যিটো আমাৰ যদি কৰি দিয়া যায় অসমৰ নিজৰ স্বাভিমান বা অসমৰ নিজৰ যিটো এটা মানদণ্ড আছে সেই মানদণ্ডত হয়তো হেৰুৱাই পৰিব পাৰে তো যদি হেৰুৱাই পৰে তেনেহ'লে অসমৰ এটা দুৰৱস্থা চলিব পাৰে বাট লাষ্টলি সেইটো কি হ'ল কি অসমৰ মানদণ্ড অসমক ঘূৰাই পালে অসমে নিজাববীয়াকৈ এখন ষ্টেট পালে আৰু লগতে অসম যেতিয়া আজাদ হ'ল অসমে নিজাববীয়াকৈ ষ্টেট হিচাপে এটা গণ্য নাও পালে লগতে আপুনি জানিব লাগে এইটো বস্তু যাতে নহওক সেইকাৰণে আমাৰ অসমৰ ফালৰ পৰা বিজয়চন্দ্ৰ ভাগৱতী আৰু মহেন্দ্ৰ মোহন চৌধুৰী এই দুজন মানুহ আপোনাৰ শ্ৰীৰামপুৰতো গৈছিলে যাতে আপোনাৰ গান্ধীক অলপমান প্ৰেছ বা গান্ধীক অলপমান আপোনাৰ বস্তু বুজাব পাৰে যে অসমে কেতিয়াও বেংগলৰ লগত থাকিব নিবিচাৰে অসমক এটা নিজাববীয়াকৈ স্বাভিমান এটা নিজাববীয়াকৈ এটা গৌৰৱ যাতে প্ৰদান হয় তো তেনেকৈ আপোনাৰ লিডাৰ্ছবিলাক মিট কৰিবৰ কাৰণে গৈছিলে সেই লিডাৰ্ছবিলাক আপোনাৰ হৰেশ্বৰ গোস্বামী আছিলে ফকৰুদ্দিন আলি আহমেদো আছিলে পুষ্পলতা দাস আছিলে কামাখ্যা প্ৰসাদ ত্ৰিপাঠী আছিলে তো এইবোৰ নেতাই আপোনাৰ AICC বা অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ বেলেগ বেলেগ স্থানত গ'ল কলকাতাতে হওক বা দিল্লীতে হওক বা পাটনাতে হওক তেনেকৈ গৈ পিনে আমাৰ অসমৰ সুকীয়া বৰ্গ এটা কেৰিয়ন কৰিবৰ কাৰণে সামৰ্থ্য পালে চ' গাইজ এনেকৈ আপোনাৰ কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট হ'ল আমাৰ ভাৰততে আৰু আমাৰ অসমতে আৰু লগতে আপুনি এইখন চাগে বেনাৰ বহুত জেগাত বা বহুত পাৰ্কতে বা বহুত আপোনাৰ বিভিন্ন ঠাইত দেখা পাইছে এই পাৰ্টিকুলাৰ বেনাৰখন য'ত আপোনাৰ কুইট ইণ্ডিয়া মুভমেণ্টত টেক পাৰ্ট কৰা আমাৰ অসমৰ সকলোবোৰ নেতাৰ ইয়াতে ফটো বা পিকচাৰ্ছ আপুনি দেখিব লগতে বায়'গ্ৰাফি কিছুমান মই কৈ দিছোঁ কি কুইট ইণ্ডিয়া মুভমেণ্টত জানিব লগা মানুহ বা নেতাসকলৰ নাম কোন আছিলে এজন আপোনাৰ কুশল কোঁৱৰৰ কথা মই অলৰেডি ক'লোঁ কুশল কোঁৱৰ আমাৰ ভাৰতবৰ্ষৰ একমাত্ৰ মাৰ্টিয়াৰ হয় যাক ডিৰেইলমেণ্ট কৰাৰ কাৰণে বা হয়তো ৰে'লৰ সংযোগমূলক পথ এটা
বিচ্ছিন্ন কৰাৰ কাৰণে তেওঁক ফাঁচি দিছিলে আপোনাৰ 1942ৰ যিটো কুইট ইণ্ডিয়া মুভমেণ্ট আছিলে। লগতে হেমবৰুৱাৰ কথা জানিব লাগে, হেমবৰুৱা আপোনাৰ এজন ফ্ৰীডম ফাইটাৰ আছিলে যিয়ে আপোনাৰ টেক পাৰ্ট কৰিছিলে কুইট ইণ্ডিয়া মুভমেণ্টত। তেখেতৰ মেইন অবজেক্টিভ আছিলে কুইট ইণ্ডিয়া মুভমেণ্টৰ ফালৰ পৰা আমাৰ অসমখনকো স্বাধীন কৰা বা অসমখনো যাতে বেংগলৰ পাৰ্টত নাহে আৰু ভাৰতবৰ্ষৰ লগতে স্বাধীন হওক। তেখেতৰ আগতে কাম আছিলে এজন লেকচাৰাৰ হিচাপে যে কুইট ইণ্ডিয়া মুভমেণ্টত টেক পাৰ্ট কৰিছিলে আৰু 1940 তেখেতে জেলতো যাব লগা হৈছিলে। তেখেত ওৱান অফ দ্য মেইন পাইনিয়াৰ হয় একচুৱেলি কুইট ইণ্ডিয়া মুভমেণ্টৰ ফালৰ পৰা। আৰু যদি আপুনি মহিলাৰ ফালৰ পৰা কয়, ভোগেশ্বৰী ফুকননিৰ কথা আপুনি চাগে জানে, তেতিয়া তেখেতে এখন ইণ্ডিয়াৰ ফ্লেগ হোষ্ট কৰিবৰ কাৰণে গৈছিলে। তো তেতিয়া তেওঁক বহুত মাৰা পিটা কৰা গ'ল। তো তেতিয়া ছিভিয়াৰ ইঞ্জুৰি হোৱাৰ পিছত ভোগেশ্বৰী ফুকননি বাইদেউৰ হ'ল। লগতে আপুনি কনকলতা বৰুৱা বাইদেউৰ কথাও শুনিছে চাগে। কনকলতা বৰুৱা আপোনাৰ মাত্ৰ 17 বছৰ বয়সতে আপোনাৰ আয়ু শেষ হ'ব লগা হ'ল কুইট ইণ্ডিয়া মুভমেণ্টৰ ভিতৰতে। তেখেতেও প্ৰাণত্যাগ কৰিলে। তেখেতৰ মেইন মটিভ আছিলে তেখেতে গহপুৰ পুলিচ থানাত গৈ পিনে যাতে তেওঁ পতাকা উত্তোলন কৰিব পাৰে, আৰু গহপুৰ পুলিচ থানা আপোনাৰ শোণিতপুৰ জিলাত পৰে। তো এইখিনি আছিলে আপোনাৰ কুইট ইণ্ডিয়া মুভমেণ্টৰ পৰা মই এইটো যে বুজাইছোঁ আপোনাক অসমৰ ফালৰ পৰা। হোপ আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে নিশ্চয় এটা লাইক বা কমেণ্ট কৰি থৈ যাব। থেংক ইউ।